হয় নেতা পালি নেতা মন্ত্রী বিধায়কর সন্তানে পড়িব ব্যক্তিগত খণ্ডর শিক্ষানুষ্ঠানত সুসজ্জিত শিক্ষানুষ্ঠান সমূহত তেওঁলোকৰ সন্তানে পড়িব আৰু দুখীয়া মধ্যবিত্তৰ পৰিয়ালৰ যিসকল সন্তান সেই সন্তানসকলে পঢ়ে চৰকাৰী বিদ্যালয়ত আৰু এই চৰকাৰী বিদ্যালয়ৰ আজি আমি এক অৱস্থা দেখুৱাম। মই বৰ্তমান উপস্থিত আছোঁ ওদালগুৰি জিলাৰ ওদালগুৰি শিক্ষা খণ্ডৰ অন্তৰ্গত মাজুলী টি ই 104 নম্বৰ যি প্ৰাথমিক বিদ্যালয় আছে সেই প্ৰাথমিক বিদ্যালয়ত উপস্থিত আছোঁ। প্ৰাথমিক বিদ্যালয়ৰ আজি মই ছবি দেখুৱাম যে বিটিচি শিক্ষা খণ্ডৰ বা বিটিচি অঞ্চলত থকা শিক্ষা খণ্ডৰ অৱস্থা কেনেকুৱা অৱস্থাত বৰ্তমান আছে বা শিক্ষানুষ্ঠানসমূহৰ ছাত্ৰ ছাত্ৰীসকল কেনেধৰণৰ শিক্ষা গ্ৰহণ কৰি আছে সেইসমূহ দেখুৱাম। লগতে শিক্ষামন্ত্ৰী অনুজ পেগু ডাঙৰলৈ আমাৰ আহ্বান থাকিব যে আমাৰ এই প্ৰতিবেদনটো চোৱাৰ পাছত নিশ্চয়কৈ তেওঁ ভাবিবলৈ বাধ্য হ'ব। মই প্ৰথমে সোমাই আহিছোঁ যি মাজুলী টি ই 104 নম্বৰ প্ৰাথমিক বিদ্যালয়ৰ এটি ক্লাছৰুমত আৰু ক্লাছৰুম বুলি ক'লে এটা কোঠালীত সোমাই আহিছোঁ। ইয়াত দুটাকৈ শ্ৰেণীৰ পাঠদান কৰোৱা হয়। মোৰ সোঁচাইডে আছে এয়া হৈছে ক্লাছ ওৱানৰ প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আছে। ইয়াত প্ৰথম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ইয়াত পাঠদান কৰোৱা হয় আৰু আনফালে মই দেখুৱাম এয়া হৈছে দ্বিতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ইয়াত পাঠদান কৰোৱা হয়। আৰু চিন্তাৰ বিষয় এই যে ব্লেকবোৰ্ড হ'ল এখন, এই বোৰ্ডখনত যদি শিক্ষক বা শিক্ষয়িত্ৰীয়ে যদি ক্লাছ ওৱানক পঢ়োৱাব লগা হয় তেতিয়াহ'লে ক্লাছ টুৰ ছাত্ৰ ছাত্ৰীসকল ইয়াত বহি থাকিবলগীয়া হয় এনেই, আৰু ক্লাছ টুক পঢ়াব লগা হ'লে ইয়াত ক্লাছ ওৱানৰ ছাত্ৰ ছাত্ৰীসকল এনেই বহি থাকিবলগীয়া হয়। এতিয়া মই আন এটা কোঠালীলৈ সোমাই যাম, যিটো কোঠালী তিনিটাকৈ শ্ৰেণীৰ পাঠদান কৰোৱা হৈছে। এই বিদ্যালয়খনত দুটাকৈ কোঠালী আছে, দুটাকৈ কোঠালীত পাঁচটাকৈ ক্লাছৰ এটা ৰুমত দুটা শ্ৰেণীৰ পাঠদান কৰোৱা হয়, আনটো ৰুমত পাঠদান কৰোৱা হয় তিনিটাকৈ শ্ৰেণীৰ। এতিয়া মই দেখুৱাম যে ইয়াত আচলতে তিনিটাকৈ শ্ৰেণীৰ পাঠদান কৰোৱা হৈছে। তুমি কোন ক্লাছত পঢ়া? ক্লাছ পঞ্চম। পঞ্চমত পঢ়া? তোমালোকে ইয়াতে কেইটা ক্লাছ পঢ়ি আছে? ইয়াতে চতুৰ্থ আৰু তৃতীয় আৰু পঞ্চম একেটা ৰুমতে। তোমালোকৰ পঞ্চমমানৰ যেতিয়া ছাৰে পঢ়ুৱাই থাকে তেতিয়া ক্লাছ ফ'ৰৰ ক্লাছ থ্ৰীৰ তেওঁলোকে অসুবিধা নহয় নেকি? হয় হয়। আৰু তেওঁলোকক পঢ়ালে তোমালোকৰ অসুবিধা হয়নে নহয়? হয় হয় হয়, নিশ্চয় ক'ব লাগিব। আৰু এই বেঞ্চত বহে ক্লাছ ফ'ৰৰ যদি মই যদি পাওঁ ছাত্ৰ ছাত্ৰীসকলক, ফ'ৰৰ ছাত্ৰ ছাত্ৰী, এই ফ'ৰৰ নহয় জানো, তুমি ফ'ৰত পঢ়ি আছা? তুমি ফ'ৰত? তোমালোকৰ ইয়াতে এটা ক্লাছ ৰুমতে এটা ৰুমতে তোমালোকক পঢ়ুৱাই থকা হৈছে যে একো অসুবিধা হোৱা নাই নেকি? হয়। কি কি অসুবিধা হয় তোমালোকৰ? হয় নিশ্চয়কৈ। আৰু এয়া হৈছে ক্লাছ থ্ৰীৰ, এয়া দেখুৱাইছোঁ মই ক্লাছ থ্ৰীৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত পঢ়ি আছে। ক'ব লাগিব এটা কোঠালী তিনিটাকৈ ক্লাছৰ তিনিটাকৈ শ্ৰেণীৰ ইয়াত পাঠদান কৰোৱা হৈছে। এয়া হৈছে বিটিচি শিক্ষা খণ্ডৰ যি পয়ালগা অৱস্থা, দুৰৱস্থা, যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত, তেওঁলোকৰ শিক্ষাৰ যি ভৱিষ্যত সেয়া কোন দিশে গতি কৰিব, মই ইয়াৰে ব্যক্তিসকল আছে তেওঁলোকৰ পৰা মই জানো। আপোনালোকৰ অঞ্চলৰ এটা শিক্ষানুষ্ঠান দুটাকৈ ইয়াত কোঠালী আছে, দুটাকৈ কোঠালীত পাঁচটাকৈ ক্লাছৰ শিক্ষা দিয়া হৈছে বা ক্লাছ কৰোৱা হয়, কেনেকুৱা অসুবিধা হৈছে ছাত্ৰ ছাত্ৰীসকল বা স্থানীয় যুৱক হিচাপে কি ক'ব চৰকাৰলৈ বা বিটিচি চৰকাৰলৈ কি আবেদন জনাব? মই সেইটোৱে ক'ব বিচাৰোঁ, যিহেতু ইয়াতে দুই কোঠালী আৰু 1, 2, 3, 4 ক্লাছ, তো কোঠালী কম হোৱাৰ বাবে তাৰমানে সিহঁতে এটা ক্লাছত দুটা, এটা ৰুমত মানে দুটা ক্লাছ ল'বলগীয়া হৈ আছে, অসুবিধা যথেষ্ট হয় আমিও গম পাওঁ। আৰু চৰকাৰক এইটোও অনুৰোধ কৰিব বিচাৰোঁ, যিহেতু ইয়াতে 1ৰ পৰা 4লৈকে যিহেতু ক্লাছ আছে, পঞ্চম শ্ৰেণীলৈকে আছে, যিহেতু সেই পঞ্চম শ্ৰেণী থকা অৱস্থাত তাৰমানে ৰুমটো মানে এনেকুৱা হ'ব লাগে যাতে নেকি ক্লাছ ওৱানৰটো ওৱান এক্সট্ৰা হ'ব লাগে, ক্লাছ টু এক্সট্ৰা হ'ব লাগে। সেইটো আমি স্থায়ী নিবাসী হিচাপে আমি অনুৰোধ কৰিব বিচাৰোঁ যে যেনেকুৱা মানে শিক্ষা আহৰণ কৰিব লাগে ঠিক সেইমতে মানে আহৰণ কৰিবৰ কাৰণে আমাক কোঠালীৰো মানে দৰকাৰ হয়। তো মই স্থানীয় বাসিন্দা হিচাপত মই ইমানে কওঁ আৰু বিশেষ নকওঁ। অঁ নিশ্চয় ক'ব লাগিব, এয়া আচলতে ক'ব লাগিব যে বিটিচি শিক্ষা খণ্ডৰ পয়ালগা এক দুখ লগা ছবি, য'ত নেকি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত নিৰ্ধাৰণ কৰা হয়, যাৰ পৰা ছাত্ৰ ছাত্ৰীসকলক ক খ গ ঘ 1-2ৰ পৰা তেওঁলোকৰ হাতৰ আখৰৰ বিদ্যা শিকোৱা আৰম্ভ কৰা হয়। সেই শিক্ষানুষ্ঠানত দেখিবলৈ পোৱা গৈছে দুটা কোঠালীত পাঁচটাকৈ শ্ৰেণীৰ পাঠদান কৰোৱা হৈছে।
आसलते कब लगे शिक्षामंत्री रनोज पेगु डांगरिया बी टी सी प्रशासन प्रमोद बड़ो डांगरिया स्थानीय जिस व्यक्ति एक आहान जाते विद्यालय जी ऊदालगुरी शिक्षाखंड अंतर्गत जी मजुली टी एश चार नम्बर प्राथमिक विद्यालय विद्यालय जो अतिरिक्त कोठाले जो बढ़ाई निदे तीतु इतना पढ़ी थका जिस छात्र छात्री शिक्षा ग्रहण कर क्षेत्र जथेष समस्या सम्मुखीन हम लोग इं शिक्षक शिक्षय आसो कि पढ़ार क्षेत्र जथेष समस्या सम्मुखीन है।